এক ডাঙৰ খবৰ, মছজিদৰ ইমামসকলে লাভ কৰিব 5,000 কৈ টকা। প্ৰতিমাহে ইমামসকলে লাভ কৰিব 5,000 কৈ টকা। কেৱল ইমামে নহয়, মুৱাজ্জিনসকলেও লাভ কৰিব 5,000 টকা প্ৰতিমাহে। তেওঁলোকে লাভ কৰিব এই 5,000 টকাৰ ধন। আৰু ইমামসকলক লৈ এই উল্লেখনীয় পদক্ষেপ গ্ৰহণ কৰিছে তেলেংগানা চৰকাৰে। সবিশেষ জনাই আছো এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলক। মছজিদৰ ইমামসকলৰ বাবে এই মুহূৰ্তত খুবেই এটা ভাল খবৰ। ইমামসকলে লাভ কৰিব আৰ্থিক সাহায্য। ৫,000 টকাকৈ আগবঢ়োৱা হ'ব প্ৰতিগৰাকী ইমামক। কেৱল ইমানেই নহয়, ইমামৰ লগতে মুৱাজ্জিনেও লাভ কৰিব 5,000 টকা প্ৰতিমাহে লাভ কৰিব এই ধনৰাশি। ইমাম আৰু মুৱাজ্জিনসকলে প্ৰতিমাহে লাভ কৰিব 5,000 টকা। প্ৰতিমাহে তেওঁলোকৰ একাউণ্টত জমা হ'ব 5,000 টকাৰ আৰ্থিক সাহাৰ্য। ৱাকফ বৰ্ডৰ যোগেদি ইমাম আৰু মুৱাজ্জিনক মাহিলী ধন আগবঢ়োৱা হ'ব 5,000 টকা। তেলেংগানাৰ কে চন্দ্ৰশেখৰ ৰাও চৰকাৰৰ এই অভিলাষী পদক্ষেপ এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে তেলেংগানা চৰকাৰে ইমাম আৰু মুৱাজ্জিনৰ বাবে। কেচিয়াৰ চৰকাৰক কৃতজ্ঞতা জ্ঞাপন জনাইছে এতিয়া তেলেংগানাৰ মুছলমান লোকসকলে। ডাঙৰ খবৰ এই মুহূৰ্তত ইমামসকলৰ বাবে এই মুহূৰ্তত খুবেই এটা ভাল খবৰ। বিশেষকৈ তেলেংগানাৰ যিসকল ইমাম আছে, মুৱাজ্জিন আছে, তেওঁলোকে 5,000 টকাৰ আৰ্থিক সাহাৰ্য লাভ কৰিব। কেৱল এককালীন বুলি নহয়, প্ৰতিমাহে তেওঁলোকক দিয়া হ'ব 5,000 টকা। ইমাম আৰু মুৱাজ্জিনসকলক দিয়া হ'ব 5,000 টকা প্ৰতিমাহে। তেওঁলোকে 5,000 টকা লাভ কৰিব। তেলেংগানা চৰকাৰে ইমাম আৰু মুৱাজ্জিনসকলক আগবঢ়াব 5,000 টকাৰ ধনৰাশি। প্ৰতিমাহে তেওঁলোকৰ একাউণ্টত জমা হ'ব 5,000 টকা। এক গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে কে চন্দ্ৰশেখৰ ৰাও নেতৃত্বাধীন তেলেংগানা চৰকাৰে। বিভিন্ন সময়ত দাবী উত্থাপন হৈ আহিছিল ইমামসকলৰ কাৰণে বা মুৱাজ্জিনসকলৰ কাৰণে যাতে চৰকাৰে এক অভিলাষী পদক্ষেপ গ্ৰহণ কৰে। আৰু এই ক্ষেত্ৰত আছাদুদ্দিন ওৱেছিও এক দাবী উত্থাপন কৰি আহিছিল তেলেংগানা চৰকাৰক, যাতে চৰকাৰে ইমাম আৰু মুৱাজ্জিনসকলৰ কাৰণে এক পদক্ষেপ গ্ৰহণ কৰে, তেওঁলোকক মাহিলী হিচাপত কিবা যাতে ভাট্টা প্ৰদান কৰে। আৰু তাৰ প্ৰতি সঁহাৰি জনাই কে চন্দ্ৰশেখৰ ৰাও নেতৃত্বাধীন তেলেংগানা চৰকাৰে বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে। তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে তেলেংগানাৰ যিসকল ইমাম আছে, মুৱাজ্জিন আছে মছজিদৰ, প্ৰতিগৰাকী ইমাম আৰু মুৱাজ্জিনক 5,000 টকাৰ আৰ্থিক সাহাৰ্য দিয়া হ'ব। প্ৰতিমাহে তেওঁলোকৰ একাউণ্টত দিয়া হ'ব, জমা হ'ব 5,000 টকাৰ ধন। আৰু তেলেংগানা চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰাৰ পাছতে এতিয়া উৎফুল্লিত হৈ পৰিছে তেলেংগানাৰ ইমাম আৰু মুৱাজ্জিনসকল। তেওঁলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছে কে চন্দ্ৰশেখৰ ৰাও নেতৃত্বাধীন তেলেংগানা চৰকাৰক। ৱাকফ বৰ্ডৰ যোগেদি ইমাম আৰু মুৱাজ্জিনক মাহিলী হিচাপত 5,000 টকা প্ৰতিমাহে আগবঢ়োৱা হ'ব। এই মুহূৰ্তত এই খবৰ জনাই আছো টাইমেটৰ দৰ্শকসকলক। মছজিদৰ ইমামসকললৈ 5,000 টকাৰ সাহাৰ্য ঘোষণা কৰা হৈছে। প্ৰতিমাহে 5,000 টকাৰ ধনৰাশি একাউণ্টত সোমাব প্ৰতিগৰাকী ইমাম আৰু প্ৰতিগৰাকী মুৱাজ্জিনৰ। 5,000 টকা আগবঢ়োৱা হ'ব ইমামসকলক। এক অভিলাষী পদক্ষেপ গ্ৰহণ কৰিছে কে চন্দ্ৰশেখৰ ৰাও নেতৃত্বাধীন তেলেংগানা চৰকাৰে। আৰু তেলেংগানা চৰকাৰৰ এই সিদ্ধান্তৰ পিছতে উৎফুল্লিত হৈ পৰিছে তেলেংগানাৰ মছজিদৰ ইমামসকল, মুৱাজ্জিনসকল। কাৰণ তেওঁলোকে বিভিন্ন সময়ত অভিযোগ কৰি আহিছিল, তেওঁলোকৰ আৰ্থিক সংকটৰ কথা উল্লেখ কৰি আহিছিল, তেওঁলোকৰ কষ্টৰ কথা উল্লেখ কৰি আহিছিল। আৰু তেওঁলোকৰ কষ্টৰ প্ৰতি স্বীকৃতি জনাই তেলেংগানা চৰকাৰে এই বৃহৎ পদক্ষেপ গ্ৰহণ কৰিছে। প্ৰতিগৰাকী ইমামক 5,000 টকাৰ ধনৰাশি
দিয়ার কথা উল্লেখ করেছে তেলেঙ্গানা সরকারে 5000 কই টাকা আগবঢ়াব হব প্রতিগরাকি ইমাম আর প্রতিগরাকি মুয়াজ্জিন ইমাম আর মুয়াজ্জিন হকলে লাভ করিব 5000 কই টাকা প্রতি মাহে লাভ করিব তেওলকে 5000 কই টাকা প্রতি মাহে তেওলকৰ একাউন্টত জমা হব এই ধন রাখি এক বৃহৎ পদক্ষেপ গ্রহণ করেছে তেলেঙ্গানার কে চন্দ্রশেখর রাও নেতৃত্বাধীন সরকারে ইমাম সকলের প্রতি সহারি জনায় মুয়াজ্জিন সকলের প্রতি সহারি জনায় এই বৃহৎ পদক্ষেপ গ্রহণ করেছে কে চন্দ্রশেখর রাও নেতৃত্বাধীন তেলেঙ্গানা সরকারে এক ডাঙর ঘোষণা করেছে ইমাম সকলক আর মুয়াজ্জিন সকলক প্রতি মাহে 5000 কই টাকা দিয়ার সিদ্ধান্ত গ্রহণ করেছে কে চন্দ্রশেখর রাও নেতৃত্বাধীন তেলেঙ্গানা সরকারে ইমাম আর মুয়াজ্জিন সকলে প্রতি মাহে লাভ করিব 5000 কই টাকা এক গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হয়েছে তেলেঙ্গানাত মসজিদর ইমাম সকলক মুয়াজ্জিন সকলক প্রতি মাহে 5000 কই টাকার আর্থিক সাহায্য আগবঢ়াব তেলেঙ্গানা সরকারে